हेलो एवरीवन वेलकम बैक टू माय चैनल गुवाहाटी गर्ल अनामिका और आज मोर फ्रेंड प्रियंकार मेहंदी सेरेमनी और ये मेहंदी सेरेमनीर प्रस्तुति चलि आछे आकिबो आकिबो आपको कितना आंक रहा है इतना आंक रहा है इसे फाइनली मेहंदी सेरेमनी खत्म होइसे आरो इतिया सानुए मुक मेहंदी लगाइसे लास्ट आरो आमार ब्राइडटो घर ভিতৰত সোমাই আছে যোৱাৰ সময়ত আপোনালোকক দেখুৱাম তাৰ মেহেন্দি আৰু লগ পাম কাইলৈ তো আজিলৈ গুড বাই ডাইৰেক্ট ৰাতিপুৱা মৰ্নিং লগ পাম আপোনালোকক ডাইৰেক্ট বিয়াত हेलो एवरीवन वेलकम बैक टू माय चैनल और आज डे 2 और आज प्रियंकार बिया तो काली मेहंदी गुसि गल भाले भाले और इतना बिया हो आसे तो इतना बिया आपलोक देखुआम और आमी अलरेडी इंट्रोडक्शन देते बहुत दूरी हो गल आमी पूरा खाना पिना कर दिसो खाई केने इतना मंदिर आहिसो और मंदिर फोटो फोटो अलमान फोटो सेशन करिलो মধুনগনৰ মধুক্ষণ মধুনগনৰ মধুক্ষণ উগুল থুগুল মন আজি তোমাতে মগন সপিলো নিজকে তোমাৰ তুমি জীবন आमार सानू आज विश्व सुंदरी हो मैं भकरी पूरा बासत घालटाई घालटाई जामत फाँसी फाँसी पूरा पूरा भकरता हो गलो और जाते विश्व सुंदरी हो तो आमार इया हल सानू हेलो बोलो हेलो रिसेप्शन मैं बोले ब्यूटीफुल बनाई दी जो बांधनी बनाई दे दी
গুডু গুডু লাগিছে ভাই মোক সানুয়ে গোৰা বনাই আছে হেল্ল' এভৰিৱান ৱেলকাম বেক টু মাই চেনেল আৰু এতিয়া মই আছো সানুৰ ঘৰত যোৱাকালি বিয়াৰ পিছত আৰু ভিডিঅ' কৰা নহ'ল এতিয়া সানুৰ ঘৰত আহি কেনে পুৰা ভাত চাত থুছিলো আৰু এতিয়া আমি পাৰ্টি যাব কাৰণে ৰেডি হৈ আছো মানে দৰা ঘৰৰ পাৰ্টিত আৰু আমাৰ এই পিছফালে এইফালে মেকআপ কৰি আছে পিছফালে কি নাম আছিল নেনা নেনা হাই কৈছে আৰু ইয়াৰ চকুৰ মেকআপ কৰিছে সানুৱে তাৰপিছত ফুল ৰেডি হৈ লওঁ তাৰপিছত আপোনালোকক লগ পাই আছোঁ তাৰপিছত কইনা আৰু দৰাক ডাইৰেক্ট ৰিচিপশ্যনত মানে পাৰ্টিত দেখুৱাম আৰু সানুৱে মেকআপ কৰি দিছে বগা আলিচা অলপমান কালি আনন্দৰ বিয়াত যাম আমাৰ কইনাক অলপ দেখুৱাম বাৰু আমি এটা ফটো লওঁ চব মানুহ বহি আছে বামুণ নাই পুৰা খাই চাই আহিলোঁ আৰু অকণমান পিছত মই ঘৰত যাম বিয়াৰ দিনা বিয়া ভিতৰত হয় অকণমান পিছত যাম আৰু ওলাম প্ৰিয়ংকা সিহঁতৰ বিয়া পাতি কেনে কিমান ভাল লাগছে কান্দিলে বাগৰি বাগৰি কান্দিলে নেকি খালি চাব নাপালোঁ আমি সেই আনে ইমোচনেল মানুহ এতিয়া আমি যাবলৈ ওলাইছোঁ তো এতিয়া বিয়াৰ ঘৰৰ পৰা ওলাইছোঁ এতিয়া ঘৰত যাওঁ মই আৰু চবে বাই বাই কওঁ বাই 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 কওঁ প্ৰিয়ংকাৰ বিয়া খতম